হেৰাইছে, কংগ্ৰেছৰ এটা বস্তু হেৰাইছে, নেতা নহয়, প্ৰাৰ্থী নহয়, নহয় ইভিএম, হেৰাইছে এটা গেৰাণ্টি, কাবাদিলৰ গেৰাণ্টি, পাঁচটা গেৰাণ্টি লৈ নিৰ্বাচনত নামিছিল কংগ্ৰেছ, যুৱক যুৱতীয়ে পাব 5 লাখ চৰকাৰী কাম, চাহ বাগিচাৰ শ্ৰমিকে পাব 365 টকাৰ দৈনিক শ্ৰমদান, প্ৰতিটো পৰিয়ালে পাব মাহিলী 200 ইউনিট বিনামূলীয়া বিজুলী যোগান, গৃহিণীয়ে পাব 2000 টকাৰ মাহিলী অনুদান আৰু ঘটাব পৰা যাব কাৰ অৱসান। বছৰেকীয়া ভাওনাখন থাকিবগৈ নে বাৰু? কায়াচোন সমাজখন ভাঙেহে আৰু। বাজিব শংখ বাজিব কাহ, কাতৰাই কংগ্ৰেছে দিবসা, বিৰোধৰ পেয়া তৰাব অপশক্তি, আহি আছে কংগ্ৰেছ লৈ গেৰাণ্টি। হয়, কংগ্ৰেছৰ প্ৰথম গেৰাণ্টিটোৱে আছিল কাবাতিল, কিন্তু কংগ্ৰেছৰ এই কাবাতিলৰ গেৰাণ্টি হেৰাইছে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পিছতেই কংগ্ৰেছৰ কাবাতিলৰ গেৰাণ্টি হেৰাইছে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈকে কংগ্ৰেছৰ প্ৰতিটো বিজ্ঞাপনতে দেখা গৈছিল কাবাতিলৰ গেৰাণ্টি, কিন্তু এয়া কংগ্ৰেছৰ 1 এপ্ৰিলৰ বিজ্ঞাপন, বৰাকত বহুল প্ৰচলিত নৱবাৰ্তা প্ৰসংগ, প্ৰান্তজ্যোতি, সাময়িক প্ৰসংগ আদি কাকতত কংগ্ৰেছৰ 5 গেৰাণ্টি সীমাবদ্ধ হৈ ৰ'ল 4 গেৰাণ্টিত। হেৰাই গ'ল কাবাতিলৰ গেৰাণ্টি। নাগৰিকত্ব সংশোধনী আইনত প্ৰতিটো বিৰোধী দলেই মূল ইছ্যু হিচাপে গ্ৰহণ কৰিছিল। 5 গেৰাণ্টিৰ প্ৰথম স্থানত কাবাতিলক স্থান দিছিল কংগ্ৰেছে। ৰাজ্যিক নেতাৰ পৰা আৰম্ভ কৰি ৰাষ্ট্ৰীয় কংগ্ৰেছী নেতালৈ সকলোৱে কাবাতিলৰ দাবীৰে অসমত নিৰ্বাচনী ৰণতন্ত্ৰ বজাইছিল। ব্যতিক্ৰম আছিল কেৱল বৰাকৰ কংগ্ৰেছ নেত্ৰী সুস্মিতা দেৱ, ইয়াৰ আঁৰত আছিল বৰাকৰ বঙালী ভোটাৰ। সেই লক্ষ্যকে সৰগত কৰি কংগ্ৰেছে এইবাৰ অন্তৰ্ধান কৰিলে নিজৰ এই 5 গেৰাণ্টিৰ প্ৰথমটো গেৰাণ্টি। নিৰ্বাচন শেষ নহওঁতেই কংগ্ৰেছৰ গেৰাণ্টি হেৰাল। নিৰ্বাচনৰ পিছত কি হ'ব? কংগ্ৰেছৰ ওপৰতো ৰাইজৰ আস্থা নেহেৰাবনে?